हेलो एवरीवन, वेलकम बैक टू ज्ञान बकेट। आमी ए सीरीजत जियोग्राफी किसान इम्पर्टेन्ट एम सी क्यू आलोचना कर आज पार्ट थ्री तो आलोचना करम। आपनलोके जदि आगरबिलाक सुवा नाय आगरबिलाक प्लेलिस्ट पुरा चाइ लब। आज क्लास तो आमी आरम्भ करिछो। आज प्रथम तो क्वेश्चन हैछे हुइच गैस इज रेस्पन्सिबल फर ग्लोबल वार्मिंग। गोलकीय उष्णता बर्धनर कारण कौन तो गैस रेस्पन्सिबल, तमाने कौन तो गैसर कारण गोलकीय उष्णता बर्धन है। অপশনবোর সব অক্সিজেন, কার্বন ডাইঅক্সাইড, নাইট্রোজেন, হাইড্রোজেন, কি হবো? ইয়ার উত্তরটো কার্বন ডাইঅক্সাইড। কার্বন ডাইঅক্সাইডের কারণে গ্লোবেল ওয়ার্মিং হয়, রাইট? আর আমার বায়ুমণ্ডলত প্রায় 0.04% কার্বন ডাইঅক্সাইড আছে, ঠিক আছে? নেক্সট কোয়েশন, হুইচ ওয়ান অফ দ্য ফলোয়িং রিভার্স ফ্লোজ ইন এ রিফ্ট ভ্যালি। তলর কোনটো নদী গ্রস্ত উপত্যকার মাজেরে পার মানে বই যায়? তো রিফ ভ্যালি কি হয় আগৰ ক্লাসত ডিসকাস করা আছে, ইয়াতে মই নকওঁ। আগতে ভাল ডিটেইলছত আমি পঢ়িছোঁ রিফ ভ্যালি বিষয়ে, রাইট? তো ইয়াৰে যিকেইটা অপশ্যন আপোনালোকক দিয়া আছে, তার নর্মদা যিটো নদী, সেই নর্মদা নদীটো রিফ ভ্যালিৰ মাজেৰে পাৰ হৈ গৈছে, ঠিক আছে? তো আনসার ইজ নর্মদা রিভার। নেক্সট কোয়েশন, হুইচ রিভার ফ্লোজ থ্রু আফ্রিকা। তলৰ কোনটো নদী আফ্রিকার মাজেৰে গৈছে? গঙ্গা, যমুনা, নীল নদী, কি হব উত্তর? গঙ্গা যমুনাটো নহয়, আনসার হব নীল নদী। ওকে, নীল নদীটো আফ্রিকাৰ মাজেৰে গৈছে আৰু নীল নদীটোৱে হৈছে আটাইতকৈ দীঘল নদী। নেক্সট কুৱেশ্যন, হুৱেৰ ইজ দ্য মোৰ দেন 97% অফ ৱাটাৰ ফাউণ্ড অন দ্য আৰ্থ। তো পৃথিৱীৰ ওপৰত 97% পানী, 97%তকৈও বেছি পানী ক'ত পোৱা যায়? ক'ত পোৱা যায়? মহাসাগৰবিলাকত পোৱা যায়, অ'কে, ইন অ'চিয়ান। নেক্সট কুৱেশ্যন, হুৱাই ডু হিউমেনছ নট ইউজ দ্য অ'চিয়ান ৱাটাৰ। তো মানুহে সাগৰৰ পানী কিয় ব্যৱহাৰ নকৰে? কাৰণ সাগৰৰ পানী বহুত লুনীয়া হয়, চল্টি, ৰাইট? তো সাগৰৰ পানী ব্যৱহাৰ কৰিব লাগিলে চেটেপ। নেক্সট, হুইচ গেছ ইজ দ্য মেজৰ কনষ্টিটুৱেণ্ট অফ দ্য এটমস্ফিয়াৰ বাই পাৰ্চেণ্টেজ। তো আমাৰ বায়ুমণ্ডলত যিবিলাক গেছ আছে তাৰ ভিতৰত কোনটো বেছিকৈ আছে যদি আমি শতকৰা হিচাপত চাওঁ? উত্তৰটো হ'ব, কি হ'ব? নাইট্ৰজেন, ৰাইট? নাইট্ৰজেন প্ৰায় 78% আমাৰ বায়ুমণ্ডলত নাইট্ৰজেন গেছ আছে। নেক্সট কুৱেশ্যন, হুইচ ওৱান অফ দ্য ফলোয়িং কণ্টিনেণ্টছ লাইজ অন বোথ ছাইডছ অফ দ্য ইকুৱেটৰ। তাৰমানে বিষুৱ ৰেখাৰ দুইটা ছাইডে, তাৰমানে উত্তৰ আৰু দক্ষিণে কোনখন মহাদেশ আছে? অপশ্যনবিলাকৰ ভিতৰত কোনখন হ'ব? আফ্ৰিকা, অ'কে, আফ্ৰিকা। এইখন চাওক, এইখন হৈছে আফ্ৰিকা, এডাল হৈছে ইকুৱেটৰ, তাৰমানে বিষুৱ ৰেখা। বিষুৱ ৰেখাই আফ্ৰিকাখনক প্ৰায় দুটা ভাগত ভাগ কৰি দিছে, এইটো ওপৰৰ আৰু এইখিনি হৈছে তলৰ। তো মনত ৰাখিব এইটো কথা। নেক্সট, হুইচ অফ দ্য ফলোয়িং ইজ নট এমং দ্য মেজৰ ডোমেইনছ অফ দ্য আৰ্থ। তাৰমানে পৃথিৱীৰ প্ৰধান মণ্ডলসমূহৰ ভিতৰত তলৰ কোনটো নহয়? লিথোস্পিয়াৰ স্থলমণ্ডল, হাইড্ৰস্পিয়াৰ জলমণ্ডল, ষ্ট্ৰেটোস্পিয়াৰটো নহয়, এটমস্ফিয়াৰ বায়ুমণ্ডল। তো আনচাৰ হৈছে ষ্ট্ৰেটোস্পিয়াৰ। ষ্ট্ৰেটোস্পিয়াৰ হৈছে এটমস্ফিয়াৰৰ এটা ভাগ, ৰাইট? তো মেজৰ ডোমেইন বুলি ক'লে এইকেইটা, লিথোস্পিয়াৰ, হাইড্ৰস্পিয়াৰ, এটমস্ফিয়াৰ আৰু বায়'স্ফিয়াৰ। নেক্সট কুৱেশ্যন, দ্য ডোমেইন অফ দ্য আৰ্থ কনচিষ্টিং অফ ছলিড ৰকছ ইজ। পৃথিৱীৰ কোনটো মণ্ডলত শিল, মানে শিলেৰে গঠিত মণ্ডলটো পৃথিৱীৰ কোনটো হয়? আনচাৰ হ'ব লিথোস্পিয়াৰ, অ'কে, লিথোস্পিয়াৰ, তাৰমানে স্থলমণ্ডল। নেক্সট কুৱেশ্যন, দ্য হায়েষ্ট মাউণ্টেইন পিক অন দ্য আৰ্থ ইজ। পৃথিৱীত আটাইতকৈ ওখ শৃংগ, সকলোৱে জানে এইটো মাউণ্ট এভাৰেষ্ট, ৰাইট? মাউণ্ট এভাৰেষ্ট। তো মাউণ্ট এভাৰেষ্ট ক'ত আছে? তিব্বত আৰু নেপাল দুয়োটাতে আছে। নেপালত মাউণ্ট এভাৰেষ্টক কি বুলি কোৱা হয়? সাগৰ মাথা বুলি কোৱা হয়, ঠিক আছে? ঠিক তেনেদৰে তিব্বতত কোৱা হয় চমোলুংমা, অ'কে? আৰু হাইটটো হৈছে 8,848 মিটাৰ। তো মনত ৰাখিব হায়েষ্ট পিক হৈছে মাউণ্ট এভাৰেষ্ট। নেক্সট কুৱেশ্যন, হুইচ অফ দ্য ফলোয়িং ইজ নট এমং দ্য ডিফাৰেণ্ট লেয়াৰ্ছ অফ দ্য এটমস্ফিয়াৰ। বায়ুমণ্ডলৰ যিখিনি লেয়াৰ্ছ আছে, ভাগ আছে, মানে তাৰ ভিতৰত তলৰ কোনটো নহয়? হাইড্ৰস্পিয়াৰ, ট্ৰপ'স্ফিয়াৰ, থাৰ্মস্ফিয়াৰ, মেছ'স্ফিয়াৰ, কি হ'ব? হাইড্ৰস্পিয়াৰ, অ'কে। হাইড্ৰস্পিয়াৰ মানে হৈছে জলমণ্ডল, যিটো আমাৰ পৃথিৱীৰ মানে মেজৰ ডোমেইনৰ ভিতৰত পৰে, এটমস্ফিয়াৰ তাৰমানে বায়ুমণ্ডলৰ ভিতৰত নপৰে, ঠিক আছে? নেক্সট কুৱেশ্যন, হুইচ ইজ দ্য থাৰ্ড লাৰ্জেষ্ট কণ্টিনেণ্ট অফ দ্য ৱৰ্ল্ড। বিশ্বৰ ভিতৰত তৃতীয় বৃহত্তম মহাদেশ কোনখন? কোনখন হ'ব? ইউৰোপ, এছিয়া, দক্ষিণ আমেৰিকা, উত্তৰ আমেৰিকা, কোনখন হ'ব? নৰ্থ আমেৰিকা, উত্তৰ আমেৰিকা, ঠিক আছে? আটাইতকৈ ডাঙৰ কি হয়? এছিয়া। দ্বিতীয় বৃহত্তম আফ্ৰিকা, দেন 3 নম্বৰ নৰ্থ আমেৰিকা, তাৰপিছত চাউথ আমেৰিকা, তাৰপিছত এণ্টাৰ্টিকা, তাৰপিছত ইউৰোপ আৰু শেষত অ'চিয়ানিয়া।
ঠিক আছে এইখন মহাদেশ বাট যিখন আমাৰ ৰিসেন্টলি মানে 8 কন্টিনেন্ট বুলি কৈছিলে সেইখন হৈছে জিলেন্ডিয়া এই নামটো আপোনালোকে মনত ৰাখিব ঠিক আছে এই যিখন জিলেন্ডিয়া মহাদেশ বুলি কৈছে সেইখন মানে পানীৰ তলতে সোমাই আছে ঠিক আছে 94% প্ৰায় 94% পানীৰ তলতে সোমাই আছে বাকী যিখিনি ওলাই আছে মাটিৰ ওপৰত সেইখিনিত নিউজিলেণ্ড যিখন দেশ হয় সেই জিলেন্ডিয়া মহাদেশখনতে আহে আৰু কেলেডোনিয়া এই দুখন দেশ তাৰমানে এই মহাদেশখনৰ ওপৰত আহে এই পিকচাৰটোত আপোনালোকে দেখি ধৰিব পাৰিছে নিশ্চয় এই গোটেইবোৰ পানীৰ তলত সোমাই আছে এইখিনি খালি মানে বাহিৰত ওলাই আছে তো সেই কথাটো ৰিচেণ্টলি কৈছিলে তো সেইকাৰণে মই ইয়াত আপোনালোকক দিলোঁ যদি এই নামটো পায় আপোনালোকে তো মনত ৰাখি থ'ব জিলেণ্ডিয়া যিটো আমাৰ পৃথিৱীৰ 8 নিউ কণ্টিনেণ্ট অ'কে 8 নম্বৰ যিখন আমাৰ নতুন কণ্টিনেণ্ট বুলি কৈছিলে নেক্সট কুৱেশ্যন দ্য কণ্টিনেণ্ট অফ নৰ্থ আমেৰিকা ইজ লিংক টু চাউথ আমেৰিকা বাই উত্তৰ আমেৰিকা মহাদেশ আৰু দক্ষিণ আমেৰিকা মহাদেশ কোনে জইন লগাইছে কি হ'ব ইষ্ট মাছ অ'কে ইষ্ট মাছ তাৰমানে যিটো যোজক হয় ৰাইট যোজক হয় চাউথ আমেৰিকা আৰু নৰ্থ আমেৰিকাক লগ লগাইছে পানামা যোজক ইষ্ট মাছ অফ পানামা মনত ৰাখিব নেক্সট কুৱেশ্যন হুইচ কণ্টিনেণ্ট লাইজ ৱেষ্ট অফ এছিয়া এছিয়াৰ পশ্চিম দিশত কোনখন মহাদেশ আছে কি হ'ব এনচাৰটো হ'ব ইউৰোপ এইখন চাওক এছিয়া এইখন হৈছে আমাৰ এছিয়া আৰু এছিয়াৰ এইটো পশ্চিম ছাইডে এইখন ইউৰোপ সৰুকৈ ঠিক আছে তো এছিয়াৰ পশ্চিম ছাইডত কি আছে ইউৰোপ মহাদেশ আছে নেক্সট কুৱেশ্যন টু কণ্টিনেণ্টছ হুইচ লাই এণ্টাইৰলি অন ছাডাৰ্ণ হেমিস্ফেয়াৰ দুখন এনেকুৱা মহাদেশ যি দুখন অকল মানে গোটেই দুখন দক্ষিণ গোলাৰ্ধত অৱস্থিত এনেকুৱা মহাদেশ দুখনৰ নাম কি কি হ'ব এনচাৰ হ'ব অচেনিয়া আৰু এণ্টাৰ্কটিকা সেই দুখন কমপ্লিটলি দক্ষিণ গোলাৰ্ধতে আছে এইখন হৈছে অচেনিয়া আৰু এইখন হৈছে এণ্টাৰ্কটিকা ঠিক আছে এই দুখন কমপ্লিটলি দক্ষিণ গোলাৰ্ধত আছে বাকী আফ্ৰিকাৰ চাওক উত্তৰ গোলাৰ্ধতো আছে চাউথ আমেৰিকাৰো এইখিনি অংশ উত্তৰ গোলাৰ্ধত আছে ঠিক আছে তো এইটো হ'ব আমাৰ শুদ্ধ উত্তৰ নেক্সট কুৱেশ্যন হুইচ মাউণ্টেইন ৰেঞ্জ ছেপাৰেট ইউৰোপ ফ্ৰম এছিয়া কোনখন পৰ্বতমালাই ইউৰোপ আৰু এছিয়াক পৃথক কৰিছে কি হ'ব ইউৰাল পৰ্বতমালাই পৃথক কৰিছে ইউৰোপ আৰু এছিয়া এটমস্ফেয়াৰ কি হয় বায়ুমণ্ডল কি তো বায়ুমণ্ডল হৈছে লেয়াৰ অফ ভেৰিয়াছ গেছেছ হুইচ ছাৰাউণ্ডছ দ্য আৰ্থ পৃথিৱীক আৱৰি থকা বিভিন্ন গেছৰ যিটো লেয়াৰ হয় সেইটোকে আমি বায়ুমণ্ডল বুলি কওঁ ঠিক আছে নেক্সট কুৱেশ্যন হুইচ অফ দ্য ফলোয়িং ইজ নট দ্য কম্পনেণ্টছ অফ দ্য হাইড্ৰস্ফেয়াৰ তলৰ অপশ্যনকেইটাৰ ভিতৰত কোনটো জলমণ্ডলৰ ভাগ নহয় কম্পনেণ্ট নহয় কি হ'ব জলমণ্ডলত কি থাকে যিখিনি সাগৰ নদী থাকিব ৰাইট হিমবাহ থাকিব সেইবিলাক জলমণ্ডলৰ ভাগ হয় কিন্তু ৰকছ শিল জলমণ্ডলৰ ভাগ হ'ব জানো নহয় তো আনচাৰ ইজ ৰকছ ঠিক আছে তো জলমণ্ডল বুলি কোৱাৰ লগে লগে আপোনালোকে মনত ৰাখিব আমাৰ কিমান শতাংশ পানী আছে 71% 71% পানী আছে আমাৰ পৃথিৱীত বাকী প্ৰায় 29% মাটি ঠিক আছে যিমানখিনি ৰিভাৰ্ছ আছে মানে নদী সাগৰ মহাসাগৰ হ্ৰদ হিম বা গ্ৰাউণ্ড মানে আণ্ডাৰগ্ৰাউণ্ড ৱাটাৰ তাৰপিছত ৱাটাৰ ভেপাৰ জলীয় বাষ্প এটমস্ফেয়াৰত যিখিনি আছে সেই গোটেইবিলাক হাইড্ৰস্ফেয়াৰৰ তাৰমানে জলমণ্ডলৰে ভাগ হয় ঠিক আছে সেই গোটেইবোৰ মিলিয়ে জলমণ্ডল বুলি আমি কওঁ দ্য ইণ্টাৰেকশ্যন অফ হুইচ ওৱান অফ দ্য ফলোয়িং স্ফেয়াৰ ডু নট মেক আপ দ্য বায়'স্ফিয়াৰ তাৰমানে তলত যিকেইটা মণ্ডলৰ নাম দিয়া আছে তাৰে কোনটোৱে বায়'স্ফিয়াৰ গঠন নকৰে এষ্টেন'স্ফিয়াৰ এটম'স্ফিয়াৰ হাইড্ৰস্ফিয়াৰ লিথ'স্ফিয়াৰ কি হ'ব এনচাৰ এষ্টেন'স্ফিয়াৰ তাৰমানে বায়ুমণ্ডল জলমণ্ডল স্থলমণ্ডল এই তিনিটা লগ লাগি পেলাই কি হয় বায়'স্ফিয়াৰ ঠিক আছে আৰু এষ্টেন'স্ফিয়াৰটোতো বেলেগ হয় কি আছিলে কমেণ্ট ছেকশ্যনত জনাবচোন আমি ডিছকাছ কৰিছোঁ আগত ৰাইট তো বায়'স্ফিয়াৰ মানে জীৱমণ্ডল বুলি ক'লে আমি কি বুজোঁ স্থলমণ্ডল জলমণ্ডল আৰু বায়ুমণ্ডল সেই গোটেইখিনি লগ লাগি আমি বায়'স্ফিয়াৰ বুলি কওঁ জীৱমণ্ডল ঠিক আছে নেক্সট দ্য ছাহাৰা ডিজাৰ্ট দ্য ৱৰ্ল্ডছ লাৰ্জেষ্ট হট ডিজাৰ্ট ইজ লোকেটেড ইন বিশ্বৰ ভিতৰত আটাইতকৈ মানে বিশ্বৰ ভিতৰত উষ্ণ মৰুভূমি যিখন হয় ছাহাৰা মৰুভূমি সেইখন ক'ত অৱস্থিত কি হ'ব এনচাৰ আফ্ৰিকা ছাহাৰা মৰুভূমি আফ্ৰিকাত আছে নেক্সট কুৱেশ্যন হুইচ ইজ দ্য অনলি কণ্টিনেণ্ট থ্ৰু হুইচ দ্য ট্ৰপিক অফ কেঞ্চাৰ দ্য ইকুৱেটৰ এণ্ড দ্য ট্ৰপিক অফ কেপ্ৰিকৰ্ণ পাছ কোনখন একমাত্ৰ মহাদেশ
যাৰ মাজেৰে কৰ্কট ক্ৰান্তি ৰেখা, বিষুৱ ৰেখা আৰু মকৰ ক্ৰান্তি ৰেখা পাৰ হৈছে। কোনখন হ'ব? আফ্ৰিকা। অ'কে, আফ্ৰিকাৰ মাজেৰে তিনিওডাল ৰেখাই পাৰ হৈছে, এইখন হৈছে আফ্ৰিকা। জিঅ'গ্ৰাফি সদায় মেপৰ সহায়ত মূৰত মানে ৰাখিবৰ কাৰণে, মনত ৰাখিবৰ কাৰণে চেষ্টা কৰিব, তেতিয়া কেতিয়াও নাপাহৰে। তো এই মেপখন চাওক আপোনালোকে, এইডাল আছিলে বিষুৱ ৰেখা, এই বিষুৱ ৰেখাডালো গৈছে। ওপৰত এডাল ট্ৰপিক অফ কেঞ্চাৰ কৰ্কট ক্ৰান্তি, সেইডালো গৈছে। তলত এডাল কেপ্ৰিকন, সেইডালো গৈছে। তো আফ্ৰিকা এনেকুৱা এখন মহাদেশ, একমাত্ৰ মহাদেশ যাৰ মাজেৰে তিনিওডাল ৰেখাই পাৰ হৈ গৈছে। ঠিক আছে, তো এইটো কথা মনত ৰাখিব। নেক্সট, হুইচ অফ দ্য ফলোয়িং ইজ দ্য ৱৰ্ল্ডছ লংগেষ্ট ৰিভাৰ? এইটোতো আপোনালোকক মই কৈ দিলোঁ, বিশ্বৰ ভিতৰত আটাইতকৈ দীঘল নদী কি? নীল নদী, ৰাইট? নীল নদী, নীল নদী আটাইতকৈ দীঘল, আমাজন বুলি ক'লে আটাইতকৈ বহল নদী হয়। ঠিক আছে, আমাজন বহল নদী। নীল নদী লংগেষ্ট ৰিভাৰ আৰু যিটো লেন্থ হয় প্ৰায় 6,650 কিলোমিটাৰ, অ'কে, এপ্ৰক্সিমেটলি। তাৰপিছত ছেকেণ্ড লংগেষ্ট, তাৰমানে দ্বিতীয়তে যদি কওঁ, দ্বিতীয় দীঘল নদী, তেতিয়াহ'লে আমাজন, আমাজনৰ যিটো লেন্থ হয় সেইটো 6,400 কিলোমিটাৰ। আৰু আমাজনটো মানে মানে বহল নদী বুলি ক'লে সেইটো আমাজন হ'ব, আটাইতকৈ বহল নদী। ঠিক আছে, নেক্সট কুৱেশ্যন, ইণ্ডিয়াজ পাৰ্মানেণ্ট ৰিচাৰ্চ ষ্টেচন দক্ষিণ গংগোত্ৰী ইজ চিটুৱেটেড ইন দ্য? তো আমাৰ, আমি এইখিনি কথা পঢ়িছিলোঁ আগতে, এণ্টাৰ্টিকা মহাদেশত কিছুমান ৰিচাৰ্চ ষ্টেচন, বেলেগ বেলেগ দেশৰ কিছুমান ৰিচাৰ্চ ষ্টেচন আছে, ৰাইট? তো এণ্টাৰ্টিকাততো মানুহ নাথাকে, তাত জেনেৰেলি কি হয়, ৰিচাৰ্চ কৰাৰ কাৰণে, কিছুমান গৱেষণা কৰাৰ কাৰণে কিছুমান কেন্দ্ৰ স্থাপন কৰা হৈছে। তো আমাৰ ভাৰতৰ যি দুটা গৱেষণা কেন্দ্ৰ স্থাপন কৰা হৈছে, সেই দুটা হৈছে দক্ষিণ গংগোত্ৰী আৰু মৈত্ৰী। তো এই দুটা কথা মনত ৰাখিব, ক'ত আছে, এণ্টাৰ্টিকাত আছে। অ'কে, নেক্সট কুৱেশ্যন, হুইচ অফ দ্য ফলোয়িং ইজ দ্য লংগেষ্ট ৰিভাৰ ইন এছিয়া? এছিয়াৰ ভিতৰত আটাইতকৈ দীঘল নদী কোনটো? য়াংজে। ঠিক আছে, য়াংজে হৈছে এছিয়াৰ ভিতৰত আটাইতকৈ দীঘল নদী, যিটো চাইনাত আছে। লংগেষ্ট ৰিভাৰ ইন এছিয়া, এছিয়াৰ আটাইতকৈ দীঘল নদী আৰু বিশ্বৰ ভিতৰত তৃতীয় দীঘল, থাৰ্ড লংগেষ্ট ইন দ্য ৱৰ্ল্ড। প্ৰথম আছিলে নীল নদী, ছেকেণ্ড কি, আমাজন, আৰু তৃতীয়তে হৈছে য়াংজে। অ'কে, আৰু এটা পইণ্ট মনত ৰাখিব, লংগেষ্ট ইন দ্য ৱৰ্ল্ড টু ফ্ল' এণ্টায়াৰলি উইদিন ওৱান কাণ্ট্ৰি, তাৰমানে এখন দেশৰ মাজেৰে বৈ যোৱা আটাইতকৈ দীঘল নদী বিশ্বৰ ভিতৰত প্ৰথম। ঠিক আছে, যিটো আমি নীল নদীৰ কথা ক'লোঁ, সেইটো এখন দেশৰ মাজেৰে নহয়, বেলেগ বেলেগ দেশৰ মাজেৰে গৈছে। ঠিক তেনেদৰে এমাজনো বেলেগ বেলেগ দেশৰ মাজেৰে গৈছে। কিন্তু যদি এখন দেশ, অকল চাইনা, চাইনাৰ মাজেৰে এই নদীটো পাৰ হৈ গৈছে, তো বিশ্বৰ ভিতৰত এইটো প্ৰথম নদী যিটো এখন দেশৰ মাজেৰে পাৰ হৈ গৈছে আটাইতকৈ দীঘল। ঠিক আছে, তো এইখিনি কথা মনত ৰাখিব, খুব ইম্পৰ্টেণ্ট। য়াংজে নদী ক'ত আছে? চাইনাত আছে। ঠিক আছে, নেক্সট, হু ৱাজ দ্য ফাৰ্ষ্ট ইণ্ডিয়ান ৱুমেন টু ক্লাইম মাউণ্ট এভাৰেষ্ট? মাউণ্ট এভাৰেষ্টলৈ বগোৱা প্ৰথম ভাৰতীয় মহিলা কোন? প্ৰথম ভাৰতীয় মহিলা হৈছে বাসেন্দ্ৰী পাল। অ'কে, এইটো মনত ৰাখিব, বহুত ইম্পৰ্টেণ্ট প্ৰশ্ন। বাসেন্দ্ৰী পাল প্ৰথম ভাৰতীয় মহিলা, তেখেতে মাউণ্ট এভাৰেষ্ট বগাইছিলে। তো বাকীখিনিও মনত ৰাখি থোৱাটো ভাল, ৰাইট? যিহেতু এন চি আই টিত দিয়া আছে। এডমাণ্ড হিলেৰি নিউজিলেণ্ডৰ হয় আৰু টেনজিং নৰ্গে, তেখেত এই দুজনে লগ লাগি পেলাই প্ৰথম মাউণ্ট এভাৰেষ্ট বগাইছিলে। অ'কে, 29 মে 1953। তাৰপিছত যদি প্ৰথম মহিলা বুলি কয়, কোন হ'ব? জুংকো টাবেই। জুংকো টাবেই হৈছে জাপানৰ, তো ফাৰ্ষ্ট ৱুমেন আছিলে, প্ৰথম মহিলা আছিলে মাউণ্ট এভাৰেষ্ট বগোৱা, 16 মে 1975। ঠিক আছে, তাৰপিছত যদি প্ৰথম ভাৰতীয় মহিলা বুলি কয়, দ্য ফাৰ্ষ্ট ইণ্ডিয়ান ৱুমেন মাউণ্ট এভাৰেষ্ট বগোৱা, কোন হ'ব? তেখেত হৈছে বাসেন্দ্ৰী পাল, 23 মে 1984ত তেখেতে মাউণ্ট এভাৰেষ্টৰ শিখৰত গৈ খোজ পেলাইছিলে। ঠিক আছে, তো এইখিনি কথা, গোটেইখিনি ডেট ইয়াৰ গোটেইখিনি মনত ৰাখিব। নেক্সট, মেটছ দ্য ফলোয়িং, মেটছ কৰিব লাগে, আমাক অপশ্যন কিছুমান দিয়া আছে। প্ৰথমতে কি দিয়া আছে, এণ্ডিজ, দ্য এণ্ডিজ, এণ্ডিজ কি হয়, এণ্ডিজ পৰ্বতমালা হয়, যিটো ক'ত আছে, ছাউথ আমেৰিকা, তাৰমানে একৰ লগত তিনি হ'ব। ঠিক আছে, একৰ লগত তিনি হ'ব। নীল নদী, নীল নদী আফ্ৰিকাত আছে, তাৰমানে দুইৰ লগত দুয়ে হ'ব। তাৰপিছত এল্পছ, এল্পছ কি হয়, পৰ্বতমালা, এল্পছ ক'ত আছে, ইউৰোপত আছে। অ'কে, তাৰমানে তিনিৰ লগত চাৰি হ'ব। আৰু তেতিয়াহ'লে ৰকিজ, ৰকিজটো নৰ্থ আমেৰিকাতে আছে, চাৰিৰ লগত এক হ'ব, ৰাইট? তো ইয়াৰে অপশ্যন কোনটো হ'ব, অপশ্যন নম্বৰ চি, 1, 3,
2 2 3 4 4 1 বুজি পাইছে মেনচেটাপলৈ তো মনত ৰাখিব এবিলাক এণ্ডিজ এল্পছ ৰকিজ এই গোটেইবোৰ পৰ্বতমালা হয় নীল এইটো নদী হয় ৰাইট আৰু কোনখন মহাদেশত আছে সেইটো আছিলে তাৰমানে মেটচ কৰিব দিছিলে নেক্সট প্ৰশ্নটো হৈছে হুইচ অফ দ্য ফলোয়িং ইজ দ্য লাৰ্জেষ্ট অ'চিয়ান তলৰ কোনটো আটাইতকৈ ডাঙৰ মহাসাগৰ আটাইতকৈ ডাঙৰ মহাসাগৰ হৈছে আমাৰ পেচিফিক অ'চিয়ান প্ৰশান্ত মহাসাগৰ হৈছে আটাইতকৈ ডাঙৰ মহাসাগৰ নেক্সট মেৰিয়ানা ট্ৰেঞ্চ দ্য ডিপেষ্ট পাৰ্ট অফ দ্য আৰ্থ লাইজ ইন দ্য তো মেৰিয়ানা ঘাট আটাইতকৈ গভীৰ যিটো পাৰ্ট হয় পৃথিৱীৰ সেইটো ক'ত আছে মেৰিয়ানা ট্ৰেঞ্চ আছে পেচিফিক অ'চিয়ান প্ৰশান্ত মহাসাগৰ আৰু মেৰিয়ানা ট্ৰেঞ্চৰ গভীৰতা হৈছে 11,022 মিটাৰ্ছ ঠিক আছে ডেপ্থ হৈছে 11,022 মিটাৰ নেক্সট কুৱেশ্যন হোৱাট ইজ দ্য শ্বেপ অফ আটলাণ্টিক অ'চিয়ান আটলাণ্টিক মহাসাগৰৰ আকৃতি কেনেকুৱা আটলাণ্টিক মহাসাগৰ হৈছে এছ শ্বেপ এছৰ নিচিনা অ'কে এছৰ নিচিনা হুইচ অফ দ্য ফলোয়িং ইজ দ্য বিজিয়েষ্ট অ'চিয়ান তলৰ কোনটো আটাইতকৈ ব্যস্ত মহাসাগৰ সেইটোও আটলাণ্টিক অ'চিয়ানে হ'ব কাৰণ আটলাণ্টিক অ'চিয়ানটো এনেকুৱা ঠাইত আছে তাৰ কাষত বহুত পোৰ্ট আছে অ'কে বহুত পোৰ্ট আছে তাৰ কাৰণে বেপাৰ কৰিবৰ কাৰণে বেপাৰ বাণিজ্য চলাবৰ কাৰণে জাহাজ অহা যোৱা কৰিবৰ কাৰণে সুবিধা হয় আৰু সেইটো কাৰণে আটলাণ্টিক অ'চিয়ান বিজিয়েষ্ট হয় বহুত ব্যস্ত হয় ঠিক আছে আৰু আটলাণ্টিক অ'চিয়ান হৈছে দ্বিতীয় বৃহত্তম মহাসাগৰ দ্য আটলাণ্টিক অ'চিয়ান ইজ দ্য ছেকেণ্ড লাৰ্জেষ্ট অ'চিয়ান ইন দ্য ৱৰ্ল্ড ঠিক আছে নেক্সট দ্য শ্বেপ অফ ইণ্ডিয়ান অ'চিয়ান ইজ অলমষ্ট ভাৰত মহাসাগৰৰ আকৃতিটো প্ৰায় কেনেকুৱা প্ৰায় ট্ৰায়েংগুলাৰ হয় প্ৰায় ত্ৰিভুজ আকৃতিৰ অ'কে প্ৰায় ত্ৰিভুজ আকৃতিৰ ভাৰত মহাসাগৰৰ উত্তৰ দিশে আছে এছিয়া পশ্চিম দিশত আছে আফ্ৰিকা আৰু পূব দিশত আছে অষ্ট্ৰেলিয়া ঠিক আছে এইখিনিয়ে হৈছে ইণ্ডিয়ান অ'চিয়ানৰ বিষয়ে নেক্সট কুৱেশ্যন হুইচ ষ্ট্ৰেইট জইন্ছ দ্য আৰ্কটিক অ'চিয়ান এণ্ড দ্য পেচিফিক অ'চিয়ান তাৰমানে উত্তৰ মহাসাগৰ আৰু প্ৰশান্ত মহাসাগৰক কোনটো প্ৰণালীয়ে লগ লগাইছে এনচাৰ হ'ব বেৰিং ষ্ট্ৰেইট বেৰিং প্ৰণালীয়ে আৰ্কটিক অ'চিয়ান আৰু পেচিফিক অ'চিয়ানক জইন লগাইছে নেক্সট কুৱেশ্যন দ্য এটমস্ফিয়াৰ এক্সটেণ্ড আপ টু এ হাইট অফ এবাউট তাৰমানে বায়ুমণ্ডল কিমান ওপৰলৈকে মানে সম্প্ৰসাৰিত হৈ আছে এনচাৰটো হ'ব 1600 কিলোমিটাৰ 1600 কিলোমিটাৰলৈকে তাৰমানে বায়ুমণ্ডল আছে ৰাইট নেক্সট কুৱেশ্যন হোৱাট ইজ দ্য পাৰ্চেণ্টেজ অফ নাইট্ৰজেন ইন এয়াৰ বায়ুমণ্ডলত নাইট্ৰজেনৰ কিমান শতাংশ নাইট্ৰজেন আছে এইটো আহিছিলে চাগে লাষ্ট ইয়াৰ মানে 19ত এইটো প্ৰশ্ন আহিছিলে চাগে ৰাইট তো 78% আছে আমাৰ নাইট্ৰজেন বাকী যদি গেছবিলাকৰ কথা কওঁ তেতিয়াহ'লে বায়ুমণ্ডল গোটেই বায়ুমণ্ডলটো গোটেই এটমস্ফেয়াৰটো মেইনলি নাইট্ৰজেন আৰু অক্সিজেনেৰে লগ লাগি পেলাই 99% গঠিত হৈছে অ'কে বাকীখিনি 1%হে বেলেগ গেছখিনি আছে ৰাইট নাইট্ৰজেনৰ কথা যদি কওঁ নাইট্ৰজেন 78% অক্সিজেন 21% কাৰ্বন ডাই অক্সাইড 0.04% বাকী আৰ্গন হিলিয়াম সেইবিলাক গেছ আছে ঠিক আছে তো এই গেছবিলাক লগ লাগিয়ে আমাৰ এটমস্ফেয়াৰটো গঠন হৈছে এইখিনি একেবাৰে মনত ৰাখিব নেক্সট হোৱাট আৰ দ্য ফ'ৰ মেজৰ ডোমেইনছ অফ দ্য আৰ্থ পৃথিৱীৰ প্ৰধান চাৰিটা মণ্ডল কি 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 হ'ব লিথস্ফেয়াৰ হাইড্ৰস্ফেয়াৰ এটমস্ফেয়াৰ বায়'স্ফেয়াৰ স্থলমণ্ডল জলমণ্ডল বায়ুমণ্ডল জীৱমণ্ডল এইকেইটা হৈছে মেজৰ ডোমেইন তো এই গোটেইখিনি লগ মানে লিথস্ফেয়াৰ যিটো স্থলমণ্ডল হাইড্ৰস্ফেয়াৰ যিটো পানীৰ জলমণ্ডল এটমস্ফেয়াৰ বায়ুমণ্ডল সেই গোটেইখিনি লগ লাগি যিখিনি জীৱ আছে সেইটোকে কওঁ আমি কি বায়'স্ফেয়াৰ তাৰমানে জীৱমণ্ডল ৰাইট নেক্সট কুৱেশ্যন হুইচ অফ দ্য ফলোয়িং ইজ দ্য লংগেষ্ট ৰিভাৰ ইন ইউৰোপ ইউৰোপৰ আটাইতকৈ দীঘল নদী কোনটো হয় এনচাৰটো হ'ব ভোলগা ভোলগা হৈছে ইউৰোপৰ আটাইতকৈ দীঘল নদী নেক্সট কুৱেশ্যন দ্য কণ্টিনেণ্টছ অফ ইউৰোপ এণ্ড এছিয়া টুগেডাৰ আৰ নোন এজ তো ইউৰোপ আৰু এছিয়া মহাদেশক একেলগে কি বুলি কয় তো একেলগে কয় ইউৰেছিয়া বুলি ঠিক আছে ইউৰেছিয়া তো এইটো মনত ৰাখিব ষ্ট্ৰেইট কি হয় আৰু ইষ্টমাছ কি হয় ষ্ট্ৰেইট হৈছে এটা নেৰো পেচেজ অফ ৱাটাৰ কানেক্টিং টু লাৰ্জ ৱাটাৰ বডিজ লাইক চিজ এণ্ড অ'চিয়ান তাৰমানে যেতিয়া দুটা ডাঙৰ ডাঙৰ ৱাটাৰ বডিক দুটা ডাঙৰ ডাঙৰ জলভাগক কানেক্ট কৰা হয় জইন লগাই এটা সৰু জলভাগে তেতিয়া তাক ষ্ট্ৰেইট বুলি কোৱা হয় ঠিক আছে ঠিক তেনেদৰে যেতিয়া দুটা ডাঙৰ ডাঙৰ লেণ্ড মাছক দুটা ডাঙৰ ডাঙৰ স্থলভাগক লগ লগাই এটা সৰু লেণ্ড মাছে তেতিয়া তাক ইষ্টমাছ বুলি কোৱা হয় অ'কে যোজক
स्टेट माने হৈছে প্ৰণালী আৰু ইষ্টমাস মানে হৈছে যোজক যেনেকে এটো সাউথ আমেরিকা আৰু নৰ্থ আমেরিকা লগ লগাইছে কোনে পানামা যোজকে রাইট ঠিক তেনেদৰে লাস্ট ক্লাছত আমি পঢ়িছিলো শ্রীলঙ্কা আৰু ভাৰতক পৃথক কোনে কৰিছে কমেন্ট সেকশনত জনাব লাস্ট ক্লাছতে আমি ডিসকাস কৰিছো ঠিক নেক্সট কোৱেশ্চন নেম দা ডিফৰেন্ট লেয়াৰছ অফ এটমস্ফিয়াৰ বায়ুমণ্ডলৰ বিভিন্ন যিখিনি লেয়াৰছ আছে সেই লেয়াৰখিনিৰ নাম কি তো মেইনলি আমি বায়ুমণ্ডলক পাঁচটা লেয়াৰত ভাগ কৰোঁ কম্পজিশ্যনৰ ওপৰত বেছ কৰি বা টেম্পাৰেচাৰ কেনেকৈ ইনক্ৰিজ হয় ডিক্ৰিজ হয় তাৰ ওপৰত বেছ কৰি আৰু বিভিন্ন প্ৰপাৰ্টিৰ ওপৰত বেছ কৰি ৰাইট যিটো প্ৰথমতে পাওঁ লেয়াৰ সেইটো হৈছে ট্ৰপ'স্ফিয়াৰ তাৰ ওপৰৰ লেয়াৰটো হৈছে ষ্ট্ৰেটোস্ফিয়াৰ তাৰ ওপৰৰটো মেছ'স্ফিয়াৰ তাৰ ওপৰৰটো থাৰ্ম'স্ফিয়াৰ আৰু একেবাৰে বাহিৰৰটো হৈছে এক্সোস্ফিয়াৰ একেবাৰে ছিৰিয়েলি মনত ৰাখিব লাগিব কাৰণ মানে উল্টা পুল্টাকৈ দিয়ে পৰীক্ষাত প্ৰশ্ন সোধে ছিৰিয়েলি মিলাব দিয়ে ঠিক আছে তো ট্ৰপ'স্ফিয়াৰ ষ্ট্ৰেটোস্ফিয়াৰ মেছ'স্ফিয়াৰ থাৰ্ম'স্ফিয়াৰ এক্সোস্ফিয়াৰ ৰাইট তো তেনেকৈ আপোনালোকে মনত ৰাখিব নিজে নিজে কিবা টেকনিক লগাই মনত ৰাখিব বিচাৰে যদি ৰাখিব পাৰে আদাৰৱাইজ এনেই মনত থাকিব ট্ৰপ'স্ফিয়াৰ ষ্ট্ৰেটোস্ফিয়াৰ মেছ'স্ফিয়াৰ থাৰ্ম'স্ফিয়াৰ এক্সোস্ফিয়াৰ ঠিক আছে ইয়াৰ ডিটেইলছত কিছুমান প্ৰশ্ন আছে এইকেইটা লেয়াৰৰ পৰাও মই নেক্সট ক্লাছত সেইখিনি ইনক্লুড কৰাবৰ কাৰণে চেষ্টা কৰিম তো আজি ইমানখিনি কুৱেশ্যনছ আমি আলোচনা কৰিলোঁ ঠিক আছে আপোনালোকে স্ক'ৰবোৰ জনাব শুদ্ধকৈ এনচাৰবোৰ কৰিব পাৰিছেনে নাই আৰু ৰিভিজনবিলাক কৰি থাকিব বাকী টপিকছবিলাক ভালকৈ পঢ়ি থাকিব অ'কে যিহেতু হ'ব আৰু এক্সাম গতিকে প্ৰিপাৰেশ্যনটো ভালকৈ চলাই থাকক অল দ্য ভেৰি বেষ্ট ভালকৈ পঢ়ক নেক্সট ক্লাছত লগ পাম থেংক ইউ ভেৰি মাছ